মই দীক্ষিত শর্মা আর এই মুহূর্তে একটা ব্রেকিং নিউজ দিব ওলাইছো। বিধায়ক অখিল গগৈ আদালতত হাজির হয়েছে। এটি পুরনি গোচরের শুনানির প্রসঙ্গত আজি কোকরাঝার আদালতত হাজির হল বিধায়ক অখিল গগৈ। এই মুহূর্তের এই বাতরিটি আপনার আগবাইছো, একটা ব্রেকিং নিউজ। আদালতত হাজির হল বিধায়ক অখিল গগৈ কোকরাঝারের বিশেষ আদালতত, এখন আদালতত হাজির হয়েছে অখিল গগৈ। লফিকুল হত্যার প্রসঙ্গত অখিলে করা মন্তব্যের বিরুদ্ধে রুজু হয়েছিল গোচর, সরকার বিরোধী মন্তব্যক লো কোকরাঝার আরক্ষী রুজু করেছিল গোচর। এই গোচর শুনানির আদালতত হাজির হল আজি অখিল গগৈ। আদালতত উপস্থিত হয়েও বিজেপি সরকারক তীব্র সমালোচনা। মূল্যবৃদ্ধির প্রসঙ্গত পুনের পদত্যাগর দাবি উত্থাপন করলে অখিল গগৈয়ে বিজেপি সরকার, আর আদালতত হাজির হয়েও শান্ত না থাকিল অখিল গগৈ, বিজেপি সরকারের বিরুদ্ধে তীব্র সমালোচনা। মন্তব্য আহি পড়েছে মন্তব্য পজিটিভ একো নাই, সববিলাক নেগেটিভ। তেওঁলোকৰ সফলতাটো হ'ল আইন কানুন, আইন আদালতক সকলোকে নাকচ কৰি পুলিচৰ জিম্মাত থকা মানুহক গুলিয়াই হত্যা কৰা, ভুৱা এনকাউণ্টাৰ। অৰ্থাৎ এই চৰকাৰৰ দিনত আমাৰ দেশৰ সংবিধান, আমাৰ দেশৰ শাসন ব্যৱস্থা, আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থা, এই ব্যৱস্থাবিলাক, এই আটাইবিলাক বিপদত পৰা আমি দেখিবলৈ পাইছোঁ। বিজেপিৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক বৰ্ষপূৰ্তি আগমুহূৰ্তত, এবছৰীয়া বৰ্ষপূৰ্তিৰ ঠিক আগমুহূৰ্তত আমি নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ, আৰু চৰকাৰখনক মূল্যবৃদ্ধি বিশেষকৈ ৰোধ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। ইয়াৰ আগতেও এবাৰ মই আহিছিলোঁ, বহুদিনৰ আগতে এ বি এম চিৰ এখন অধিৱেশন হৈছিলে, তাত এটা বক্তৃতা দিছিলোঁ আৰু সেইটোৰ ওপৰতে এটা গোচৰ ৰুজু কৰিছিলে, ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত গোচৰ। সেই গোচৰটোত ডেট পৰিছে আজি, সেইকাৰণে আহিছোঁ। যি সময়ত ইৰাকত আমি দেখিছোঁ যে এক লিটাৰ পেট্ৰলৰ দাম 2.42 টকা, সেই সময়ত অসমত আজি বা ভাৰতবৰ্ষত আজি 105 টকাৰ পৰা 118 টকাৰ ভিতৰত। গতিকে ভাৰত চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰে জনগণক সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাইছে, মূল্যবৃদ্ধি সংগঠিত কৰি তাৰ ওপৰত ইটোৰ ওপৰত সিটো কাণ্ড ঘটাইছে, টোলগেট তেওঁলোকে নিৰ্মাণ কৰি দিছে, তাৰ ফলস্বৰূপে মূল্যবৃদ্ধি হৈছে। মুঠতে ইটোৰ পিছত সিটো তেওঁলোকে বোজা জাপি দি জনগণৰ ওপৰত জনগণৰ জীৱন দুৰ্বিষহ কৰি পেলাইছে। আৰু সেইকাৰণে বৰ্ষপূৰ্তিৰ এই আগমুহূৰ্তত আমি এটাই কথা ক'ব খোজোঁ যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে পদত্যাগ কৰাৰ বাহিৰে বেলেগ ৰাস্তা দেখা নাই। তেওঁলোকৰ সফলতা ক'তো নাই, সফলতা হ'ল হিন্দু মুছলমানৰ মাজত সংঘাত লগোৱা, তেওঁলোকৰ সফলতা হ'ল জনগণৰ ঘৰবিলাক ভাঙি দিয়া, উচ্ছেদ কৰা, তেওঁলোকৰ সফলতা হ'ল আমাৰ খেতিয়কবিলাকৰ গৰু বিক্ৰী কৰাটো বন্ধ কৰি দিয়া। পজিটিভ একো নাই, সববিলাক নিগেটিভ। তেওঁলোকৰ সফলতাটো হ'ল আইন কানুন, আইন আদালতক সকলোকে নাকচ কৰি পুলিচৰ জিম্মাত থকা মানুহক গুলিয়াই হত্যা কৰা, ভুৱা এনকাউণ্টাৰ। অর্থাৎ এই সরকারের দিনত আমার দেশের সংবিধান, আমার দেশের শাসন ব্যবস্থা, আমার দেশের গণতান্ত্রিক ব্যবস্থা, এই ব্যবস্থাবিলাক, এই আটাইবিলাক বিপদত পৰা আমি দেখিবলৈ পাইছোঁ। বিজেপির হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারখনক বর্ষপূর্তি আগমুহূর্তত, এবছরীয়া বর্ষপূর্তির ঠিক আগমুহূর্তত আমি নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ, আৰু চৰকাৰখনক মূল্যবৃদ্ধি বিশেষকৈ ৰোধ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। ইয়াৰ আগতেও এবাৰ মই আহিছিলোঁ, বহুদিনৰ আগতে এ বি এম চিৰ এখন অধিৱেশন হৈছিলে, তাত এটা বক্তৃতা দিছিলোঁ আৰু সেইটোৰ ওপৰতে এটা গোচৰ ৰুজু কৰিছিলে, ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত গোচৰ। সেই গোচৰটোত ডেট পৰিছে আজি, সেইকাৰণে আহিছোঁ। যি সময়ত ইৰাকত আমি দেখিছোঁ যে এক লিটাৰ পেট্ৰলৰ দাম 2.42 টকা, সেই সময়ত অসমত আজি বা ভাৰতবৰ্ষত আজি 105 টকাৰ পৰা 118 টকাৰ ভিতৰত। গতিকে ভাৰত চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰে জনগণক সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাইছে।